নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ লৈছো আপোনালোকৰ বাবে নতুন এটি ভিডিঅ'। আশা কৰোঁ চাই ভাল পাব আৰু শেষলৈকে চাব দেই। এতিয়া ওলাইছো ভাদৈ পাচলি। ভাদৈ যিহে নেকি দুৰ্গা পূজাৰ ছিজন চলি আছে, সেয়েহে পূজা আমাৰ ভাদৈ পাচলিত কেনেধৰণে পাতিছে মানে সেয়েহে আপোনালোকক অকণমান ভিডিঅ'ৰ যোগেদি দেখুৱাওঁ। তাৰপিছত ভিতৰৰ ফালে দীপিকা শাহুৱেক মানে গোলাপী আৰু মামী, সেই মামী আহিব ৰখি আছোঁ। তাৰপিছত সেই গুণগুণো ওলাইছে। বতৰটো মানে খুবেই বেয়া, সেইবাবে মানে এই দিনে পোহৰে ওলাইছোঁ আৰু দৰ্শন কৰি আহোঁগৈ দেৱী মাক। তেনেহ'লে ভিডিঅ'টো আপোনালোকে আগলৈ চাই থাককচোন, খুবেই ভাল পাব। এইফালে আমাৰ গুণগুণ আৰু মইনাকাই টুকটুকিতে গৈ মামীক ঘৰৰ পৰা লৈ আহিলেগৈ। যিহে মামীহঁতৰ ঘৰ ভিতৰলৈ মানে এই ৰাস্তাটোৰ ভিতৰলৈ 10 ঘৰমানৰ ভিতৰত ঘৰটো হ'ব আৰু মামী এইফালে আমাৰ গুণগুণ। তাৰপিছত এয়া তিনিওগৰাকী উঠি ল'লোঁ। মইনাকাই স্পীডত আৰু টুকটুকি চলাবলৈ আৰম্ভ কৰি দিলে। তাৰপিছত আহি এয়া ভাদৈ পাচলি পালোহি। যিহে নেকি দিনে পোহৰে আহিছোঁ, সেইবাবে দেখিছে বৰ ভিৰ ভাৰ নাই ভাদৈ পাচলি। যিহে নেকি গধূলি ভিৰ ভাৰ হ'ব, যি পূজাৰ ছিজন যিহে নেকি চলি আছে আৰু সেয়েহে। তাৰপিছত এয়া ভাদৈ পাচলি দেখিছে। তাৰপিছত এয়া পূজাথলীলৈ আমি গোটেই তিনিজনী আগবাঢ়িলোঁ। মানে যিহে নেকি বতৰো খুবেই বেয়া দেখিছে, ভিডিঅ' কোৱালিটি দেখিয়ে গম পাইছে বতৰটো ঘোপ মৰা, বৰষুণ দিওঁ অৱস্থা। এয়া দেখিছে আপোনাৰ সেৱাৰ ঘৰতে আৰু মানে পোষ্টাৰ এখন আঁৰি দিয়া হৈছে। তাৰপিছত এইফালে পূজাথলী পালোহি, ভিৰ ভাৰ নাই। যিহে নেকি 2 তিনিগৰাকী আছে আৰু তেনেকৈ মানে পূজা অৰ্চনা আমি কৰিলোঁ। কৰি মেলি এয়া ওলাই আহিলোঁ। ওলাই আহি আমাক গুণগুণক বোলে গেটখনত ফটো মাৰি দিব লাগে। দেখিছে একদম প'ষ্ট দি আছে, বোকা চক। এয়া দেখিছে গেটৰ সন্মুখত কিমান যে বোকা। তাৰপিছত আৰু কি কৰিম আৰু ঘৰলৈ গুচি আহিলোঁ চাহ তাহ খাই ভাদৈ পাচলিতে। বন্ধুসকল, আজি ভিডিঅ'ৰ দ্বিতীয়টি দিন। যোৱাকালি সিমানেই ভিডিঅ' কৰিব পাৰিলোঁ আৰু সেয়া গুণগুণক অকণমান দৰ্শন কৰাই আনিলোঁ, নিজেও অকণমান সেৱা সৎকাৰ কৰি আহিলোঁ আৰু চাহ তাহ খাই দেই। ভিডিঅ' চিডিঅ' নকৰিলোঁ, মানে এনেকুৱা ডাঙৰ বৰষুণ দিলে, একদম বোকা চোকা একদম কৰিব নহ'ল আৰু মানে শাক চাক কিবাকিবি লৈ ঘৰলৈ গুচি আহিলোঁ আৰু। তাৰপিছত আজি সেয়া আৰু দ্বিতীয়টি দিন। আজি সেই ওলাইছোঁ, লগৰ কেইগৰাকীমান আহি আছে। দুলীয়াজানৰ কেনেধৰণে আয়োজন কৰিছে পাতিছে, তাকে বোলে অকণমান ঘূৰোগৈ ফুৰোগৈ চাওঁগৈ বুলি ৰেডি হৈ ওলাইছোঁ আৰু দেই। তাৰপিছত এইফালে চাওক আমাৰ টুইংকল বড়ো, এয়া চাওক আমাৰ সেই টুইংকল বড়োৱে কমফৰ্টেবল ড্ৰেছ পিন্ধি বেছি ভাল পায়, হয় না? সেয়েহে কমফৰ্টেবল ড্ৰেছ পিন্ধাই দিছোঁ। তাৰপিছত চাৰ্টটো দেখিছিলে আৰু বিশালৰ পৰা আনিছিলোঁ। কেনেকুৱা সেয়া দেখিছিলে আৰু। তাৰপিছত কেনেকুৱা লাগিছে কমেণ্ট এটি কৰিব দেই বুলি কৈ দিয়া। মোক ধুনীয়া লাগিছে নাই বুলি। আৰু ক্লিপ চাওঁ, ৱাও বিউটিফুল, ধুনীয়া লাগিছে দেই। তাৰপিছত লগৰ কেইগৰাকী সেই দেখুৱাম বাৰু, আহি আছে সিহঁতি পাচলিৰ পৰা। তাৰপিছত লগতে যাম, কেনেধৰণৰ হয় ভিডিঅ'টো আপোনালোকে আগলৈ চাই থাকক, গম পাই গৈ থাকিব আৰু। ঘৰৰ পৰা গোটেই কেইগৰাকী লগ খাই এয়া ওলাই আহিলোঁ। গাড়ী এয়া অইল মাৰ্কেটতে পাৰ্ক কৰি দিলোঁ। যিহে নেকি য'ত ত'ত গাড়ী পাৰ্ক কৰিব নোৱাৰি মানে। এয়া দেখিছে লগৰজনী ল'ৰাটো বোলে গৰম লাগিছে, তাৰপিছত এয়া 200 মিটাৰমান খোজকাঢ়িলোঁ। খোজকাঢ়ি অহাৰ পিছত এয়া ষ্টেট বেংকৰ ওচৰতে বহুত ধুনীয়া এখন পূজা পাতিছে। আনকালেতো বহুতেই ধুনীয়া, এইবাৰ বেছি ধুনীয়া দেখা নাই, তেও আৰু আপোনালোকক বোলো অকণমান দেখুৱাই দিওঁ। ভিৰ চক কিমান ভিৰ মানে। তাৰপিছত এয়া সোমাই আহিলোঁ। সোমাই দেখিছে এইফালে দোকান পোহৰবিলাক। তাৰপিছত এয়া মানুহ চক কিমান ভিৰ। এইডোখৰ এই দুলীয়াজানৰ নেপালী পূজা বুলি কয় আৰু এখন পূজা ষ্টেট বেংকৰ ওচৰতে আছে। বোকা পানী মানে, তেও বোকা পানী নেওচি হ'লেও মানে মানুহবিলাকে কেনেকৈ পূজা চাবলৈ আহিছে দেখিছে। মানে যিহে নেকি বছৰত পূজাখন এবাৰ পাওঁ। এয়া মণ্ডপটো দেখিবলৈ এনেধৰণৰ। অন্যবাৰতকৈ এইবাৰ বৰ বেছি মানে জাক জমকতাৰে সজোৱা মানে দেখা নাই। অন্যবাৰ আৰু ধুনীয়াকৈ সজায়। সেয়েহে আৰু সোমাই গ'লোঁ গোটেইখিনি এনেকৈ পূজা পাঠ মানে ধূপ এডালি আৰু মাক দৰ্শন কৰিবলৈ আৰু। এইফালে আমি গোটেই কেইগৰাকী লেপা থাপাকৈ ল'ৰা লৈ হাতে হাতে সোমালোঁ। এয়া দেৱী মা চক কিমান ভিৰ লাইন। আমাৰ এইফালে মহিলা, তাৰপিছত এইফালে পুৰুষ। তাৰপাছত আহিলোঁ এয়া দোকান পোহৰ ফালে। দেখিছে এয়া কি চৰাই জানো, এজনী নামটো মই পাহৰিছোঁ এতিয়া বৰ্তমান। ইমান ধুনীয়া লাগিছে। কাঠৰ দাম কিন্তু বহুতেই দেই। চালোঁ আৰু ভিডিঅ'হে কৰিলোঁ, ল'বলৈ তেনেকৈ নহ'লেই আৰু। তাৰপিছত এইফালে চাওক
দেখিছে চৰাইবাহ কিমান ধুনীয়া লাগিছে। তাৰপিছত আহি পালোঁ এই টিপলিঙৰ নতুনকৈ খোলা হোটেল এখনত। ইয়াত বোলে বহুত ধুনীয়া থালি ভাত পায়, মানে অলপ ষ্টেণ্ডাৰ্ড থালি ভাত আৰু গোটেইকেইগৰাকী ইয়াত দেখিছে। তাৰপাছত এয়া ভাত অৰ্ডাৰ দিলোঁ আৰু যিয়ে নেকি 10টা 10:30 বাজিব হ'ল। গোটেইখিনিয়ে এয়া ভাত, গাহৰি মাংস, চিকেন মাংস কি পাৰিলোঁ আৰু গোটেইখিনিয়ে। এইফালে এটা ফেমিলি আমাৰ কিন্তু খাবই হ'ল, কিন্তু এওঁলোকৰ খানা আহি পোৱাহি নাই, আহিব আৰু লাহে লাহে। বন্ধুসকল সেয়া আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। বহুত দিনৰ ভিডিঅ' এটি দেখুৱালোঁ আপোনালোকক, পূজাৰ ভিডিঅ' আৰু এডিট কৰিবলৈ মানে সময়ে নাই মানে, আৰু ভিডিঅ' বৰ ভালকৈ কৰিব নোৱাৰিলোঁ। যিকণ কৰিলোঁ আপোনালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আৰু চাই কেনেকুৱা পালে কমেণ্ট কৰিলেহে গম পাম। তাৰপিছত লাইক এটিও লগতে কৰিব। তাৰপিছত নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দেই। তাৰপিছত মানে কি সময় নাই পোৱা, মানে কি ঘৰুৱা কাম চলি আছে সেইবাবে সময় নাই পোৱা। আৰু তাৰপিছত সেয়া আৰু চাওঁতে দেৱালীয়ে পালেহি, পূজা গৈতো কৰোৱা পালেগৈ। আকৌ অতি সোনকালে নতুন ভিডিঅ' এটিত আপোনালোকক দেখুৱাম যে ধুনীয়া কাপোৰ এযোৰ মানে অনলাইনত অৰ্ডাৰ কৰিলোঁ, উকা কাপোৰ, আৰু তাত মানে কেনেধৰণে ফুল কৰোঁ সেয়ে আপোনালোকক দেখুৱাম। সম্পূৰ্ণভাৱে খৰচি মেলি দেখুৱাম কাপোৰযোৰ, মানে ডিজাইন কেনেকুৱা দিছোঁ আৰু কেনেকৈ কৰিছোঁ দেখিবলৈনো কেনেকুৱা ধৰণৰ হয়। নেক্সট ভিডিঅ' সেই ভিডিঅ'টোত আপোনালোকে চাবলৈ পাব। তেনেহ'লে আকৌ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।